হেল্ল' এভৰিৱান, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ সকলো ভালে কুশলে আছে। আৰু এয়া ৰাজমাহ কেইটামান ৰাতিয়ে তিয়াই থৈছিলোঁ, এতিয়া বইল কৰি লওঁ। আৰু আজিৰ ব্ৰেকফাষ্টত আছে ৰাজমাহ আৰু ৰুটি। আৰু ৰাতিপুৱাতে আজি ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলোৱে চাই ভাল পাব। আৰু মোৰ ৰাতিপুৱা উঠা হয় 5:30মান বজাত আৰু শুই উঠিয়ে নিজৰ কামখিনি কৰা হয়। যথেষ্টখিনি কাম ৰাতিপুৱাতে কৰা হয় আৰু লগতে মই ফুলতো অলপ সময় পাছ কৰোঁ। আৰু এয়া আপোনালোকে দেখিছে কলনচুৰ কাটিং কেইটামান মই আগতে লগাইছিলোঁ, আপোনালোকক ভিডিঅ'ত দেখাইছিলোঁ। আৰু এতিয়া ধুনীয়াকৈ শিপাবোৰ ওলাইছে আৰু এতিয়া মই বেলেগ এটা জেগাত মই এইখিনি ৰুই দিছোঁ। এয়া চাওক কিমান ধুনীয়াকৈ শিপাখিনি ওলাইছে। আৰু এনেদৰে বেলেগকৈ ৰুই দিলেহে আচলতে ইয়াৰ গ্ৰ'থটো আহিব। এইখিনি সময়তে আমি উইণ্টাৰৰ কাৰণে বিভিন্ন ধৰণৰ ছিজন ফ্লাৱাৰ লগাব পাৰোঁ। আৰু মোৰহে আচলতে আনিবলগীয়া হৈ আছে আৰু যোৱা হোৱা নাই। আৰু তেনেদৰে সময় মিলাব পৰা নাই আচলতে যাবলৈ। আৰু গ'লে আপোনালোকক দেখুৱাম বাৰু কি কি ফুল মই আনিম। আৰু আজিৰ দিনটোত মই যি কৰোঁ যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাই যাম। আৰু লগতে আপোনালোকক দেখুৱাম ৱাল ষ্টিকাৰ এটা যে লৈছিলোঁ মিৰৰ ষ্টাইলৰ, সেইটো কেনেদৰে মই পেষ্ট কৰিলোঁ ৱালত, সেইটোও দেখুৱাম আপোনালোকক। আৰু ভিডিঅ'টো সেইকাৰণে শেষলৈকে চাব বুলি আশা কৰিলোঁ। পুলিখিনি ৰোৱাৰ পাছত মই ভালদৰে পানী দি দিছোঁ। আৰু কিছুমান ফুলত ডেইলি পানী দিব নালাগে আৰু বেছি পানী পালে তলটো গেলি যাব পাৰে। আৰু সেইকাৰণে চাব লাগে যাতে মাটিখিনি যদি ড্ৰাই হয় তেতিয়াহে পানী দিব লাগে। এনেদৰে ফুলৰ লগত ৰাতিপুৱাতে অকণমান সময় পাৰ কৰিলে মনটো খুব ভাল লাগি থাকে দিনটোলৈ। আপোনালোকেও চাবচোন, যদি নকৰে অকণমান সময় 5 মিনিটমানৰ কাৰণে হ'লেও এনেদৰে কৰিলে মনটো ভাল লাগিব। আৰু এতিয়া মই ব্ৰেকফাষ্টটো ৰেডি কৰি লওঁ। তাৰ কাৰণে ৰুটিকেইখন বনাই লৈছোঁ। অলৰেডি ৰাজমাহ মোৰ বইল কৰি থোৱা আছেই। এই ৰুটিকেইখন বনাই লোৱাৰ পাছত মই তেল মাৰিলেই হ'ব। মোৰ অৱশ্যে ডেইলি টাইম টেবুল একে নাথাকে। স্কুল বন্ধ থাকিলে আৰু স্কুল খোলা থাকিলে টাইম টেবুলবোৰ চেঞ্জ হৈ থাকে। আৰু বন্ধ থাকিলে ৰাতিপুৱা সময়খিনিতে এনেদৰে টাইম পাছ কৰিবলৈ পাওঁ ফুলৰ লগত। আৰু স্কুল খোলা থাকিলেতো সময়েই নাই, লৰালৰিকৈ কৰিব লাগে চববোৰ কাম। এয়া মোৰ ব্ৰেকফাষ্টটো ৰেডি হৈ গ'ল, ৰুটি আৰু ৰাজমাহ। ইহঁতকো খাবলৈ দি লওঁ। আপোনালোকক খুব ধুনীয়া বস্তু এটা দেখুৱাই আছোঁ ৰ'ব। এইমাত্ৰ ভিডিঅ'টো বনাই থাকোঁতে হাজবেণ্ডে আহি দিলেহি। এইটো হৈছে অৰ্কিড আৰু দাদা এজনে কৰিছে। আৰু আজি দাদা ঘৰলৈ গৈছিলে আৰু দাদাৰ পৰা 2টা অৰ্কিড লৈ আহিছে। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্টত জনাব। মোৰ কিন্তু খুবেই ভাল লাগিছে। ইমান ধুনীয়াকৈ অৰ্কিডকেইটা ফুলি আছে। তাতে গম নোপোৱাকৈ আৰু ক'ব নোৱাৰাকৈ যদি এনেধৰণৰ ভাল লগা বস্তু এটা আনি দিয়েহি, তেতিয়াহ'লে মোৰ বুলিয়ে নহয় সকলোৰে ভাল লাগিব, নহয় জানো? আৰু আনোতে এয়া অৰ্কিডৰ ডাল এটা ভাগি আহিলে। এয়া ধুনীয়া ফুলপাহ এনেদৰে ভাগি থাকিলে। আৰু এতিয়া মই এইটো ৰাখিম এটা গ্লাছৰ বটলত পানী দি। এইটো ইয়াত ৰাখিলোঁ। কেনেকুৱা লাগিছে বাৰু আপোনালোকে এইটোও জনাব। আৰু এইটো মই ৰাখিম এতিয়া ভিতৰৰ ড্ৰয়িং ৰুমত। বাকী অৰ্কিডটো টাবত ৰুই দিব লাগিব। এতিয়া দিনৰ 11:30মান বাজিছে আৰু মই দুপৰীয়াৰ ভাত বনাবলৈ আৰম্ভ কৰিছোঁ। আৰু তাৰ মাজতে মই ইহঁতক ফল মূল অলপ খাবলৈ দিম এতিয়া। যি ফল মূলে ঘৰত থাকে ডেইলি এটা হ'লেও সিহঁতক দিবলৈ চেষ্টা কৰোঁ। একো নাথাকিলে অন্ততঃ নেমু পানী এগিলাচ হ'লেও খাবলৈ দিওঁ এইটো সময়ত। আৰু তাহাঁতিও খুবেই ভাল পায়। আৰু আচলতে ল'ৰা ছোৱালীক আমি এইটো টাইমত কিবা এটা হ'লেও খাবলৈ দিব লাগে দুপৰীয়াৰ সময়খিনি, যিহেতু এতিয়া ঘৰতে আছে। স্কুল থাকিলে বেলেগ কথা বাৰু। তাহাঁতৰ স্বাস্থ্যৰ কাৰণেও ভাল আৰু তাহাঁতিও ভাল পায়। ল'ৰা ছোৱালীৰ লগতে যিমান পাৰোঁ আমিও ফল মূল খাব লাগে। আৰু পাৰিলে আগবেলাতে খাব লাগে, পিছবেলা খোৱাতকৈ। আৰু মই আজি ইহঁতক দিছোঁ কমলা, আপেল আৰু ডালিম। এনেদৰে প্লেটত সজাই দিলে তাহাঁতি খাবলৈ খুব ভাল পায় আৰু দেখিবলৈও ভাল লাগে। এতিয়া ইহঁতক দি আহোঁ খাবলৈ। দুইটা ব্যস্ত আছে টিভি চোৱাত।
ডিফাৰেঞ্চ এইটো জেনেৰেল ডিমটো আৰু এইকেইটা ডিম হৈছে এইটো চব ভালকৈ পিকচাৰ থকা এখন দেখাইছোঁ ৰ'ব এইটো চব এইটো হৈছে বোলে বাহুবলী ডিম এয়া বিলাহীকেইটা টুকুৰা টুকুৰকৈ সৰুকৈ কাটি লৈছোঁ আজি বনাম বিলাহীৰ টক আৰু এইফালে ফ্ৰাই কৰি আছোঁ মাগুৰ মাছ আৰু মাগুৰ মাছৰ জোলো বনাম আলুৰ লগত জালুকীয়া টাইপত আৰু আপোনালোকে চাই থাকিব কেনেদৰে বনাওঁ মাগুৰ মাছ ফ্ৰাই কৰোঁতে কিন্তু খুবেই সাৱধান হ'ব লাগে নহ'লে মাগুৰ মাছ ফ্ৰাই কৰোঁতে তেল ছিটিকি আহি গাতে পৰেহি মই ফ্ৰাই কৰোঁতে সদায় এনেদৰে ঢাকনখন লগত ৰাখোঁ আৰু লগে লগে মাৰি দিওঁ এয়া তেল গৰম হৈ আছে এইফালে এখন কেৰাহীত আৰু ইয়াতে মই এতিয়া বনাম বিলাহীৰ টকখিনি আৰু তাৰ কাৰণে মই পাঁচফোৰণ আৰু তেজপাত লগতে শুকান জলকীয়া এটা দি দিছোঁ আৰু অকণমান ভাজ খোৱাৰ পাছতে ইয়াতে মই এতিয়া কাটি ৰখা বিলাহীৰ সৰু সৰু টুকুৰাখিনি ইয়াতে ঢালি দিছোঁ আপোনালোকৰ কোনে কোনে খাই ভাল পায় বাৰু বিলাহীৰ টক আৰু মই খুবেই ভাল পাওঁ খাই আৰু লগতে ঘৰত যেতিয়া বিলাহী বেছিকৈ থাকে মই এনেদৰে টক বনাই দিওঁ আৰু খায়ো ভাল লাগে এয়া হালধি দি দিছোঁ লগতে ইয়াতে দিছোঁ নিমখ আন্দাজমতে অকণমান এতিয়া লৰাই দিছোঁ আৰু লগতে দি দিছোঁ অকণমান ৰেড চিলি পাউডাৰ অকল কালাৰটোৰ কাৰণে মই দিছোঁ নিদিলেও হয় ভালদৰে লৰাই অকণমান সময়ৰ কাৰণে ঢাকনখন মাৰি দিম এতিয়া ইয়াতে দি দিছোঁ অলপ পানী নিজৰ আন্দাজমতে দিলেই হ'ব বেছিকৈ যদি অকণমান পনীয়াকৈ ৰাখিব বিচাৰে টকখিনি তেতিয়া অলপ বেছিকৈ দি দিব লাগে মই মোৰ নিজৰ জোখতে দিছোঁ আৰু পানী দিয়াৰ পাছতে এতিয়া ইয়াত লগতে মই দি দিম ডাঙৰ চামুচেৰে 1 চামুচ চেনি তাৰমানে টকখন মিঠা জ্বলা আৰু নিমখীয়া কৰিব লাগিব আৰু ইয়াতে চেনি দি দিছোঁ এতিয়া মই অকণমান ডাঙৰ চামুচেৰে 1 চামুচ হ'ব আৰু লগতে দি দিছোঁ 2টা কেঁচা জলকীয়া আৰু এতিয়া মই ঢাকনখন লগাই দিম 5 মিনিটমানৰ কাৰণে এয়া পানীখিনি শুকাই গ'ল আৰু বিলাহীৰ টককনো আমাৰ ৰেডি হ'ল আনফালে আনখন কেৰাহী ৰেডি কৰিছোঁ মাছৰ জোল বনাবৰ কাৰণে ইয়াতে অকণমান মিঠাতেল দিছোঁ অলৰেডি মাছখিনি ফ্ৰাই কৰি থোৱা আছেই 3টা আলু টুকুৰা টুকুৰ কৰি প্ৰথমে হাফ ফ্ৰাই কৰি লৈছোঁ আৰু তাতে আলুখিনি মই ছাইড কৰি অকণমান পাঁচফোৰণ দি ল'ম তেলতে পাঁচফোৰণ দিয়াৰ পাছতে দিছোঁ শুকান জলকীয়া আৰু তেজপাত এখিলা লগতে দি দিছোঁ অকণমান আদা বটা আৰু গোটেইখিনি ভাজ খাবলৈ দিম গোটেইখিনি ভাজ খোৱাৰ পাছতে ইয়াত দি দিছোঁ হালধি গুড়ি আধা চামুচ আৰু দিছোঁ জিৰা গুড়ি আধা চামুচ ধনিয়া গুড়ি আধা চামুচ আৰু ৰেড চিলি পাউডাৰ অলপ আৰু লগতে দিছোঁ সোৱাদ অনুসৰি নিমখ গোটেইখিনি ভালদৰে এবাৰ লৰাই দিম আৰু তাৰ পাছতে ইয়াত দি দিছোঁ পানী মই গৰম পানী দিছোঁ ইয়াত আৰু পানী দিয়াৰ পাছত 10 মিনিটমানৰ কাৰণে ভালদৰে উতলিবলৈ ঢাকনখন লগাই দিম আৰু ভালদৰে উতলাৰ পাছত এয়া ভাজি ৰখা মাছখিনি দি দিছোঁ আৰু মাছখিনি দিয়াৰ পাছতো এতিয়া 5 মিনিটমানৰ কাৰণে ঢাকনখন লগাই ৰাখিম এয়া মাছৰ জোলকণ আমাৰ ৰেডি হৈ গৈছে আৰু লাষ্টত মই দি দিছোঁ অকণমান জালুকৰ গুড়ি এতিয়া আমাৰ দুপৰীয়াৰ ভাত ৰেডি হৈ গ'ল এয়া হৈছে বিলাহীৰ টক মাছৰ জোল আৰু লগতে আছে দাইল কচু দিয়া আছে দাইলত আৰু জিয়া এজনী খাবলৈ ৰেডি হৈ আছে এতিয়া ভাত খাই লওঁ তাৰপিছত আপোনালোকক দেখুৱাবলৈ আছে ৱাল ষ্টিকাৰটো আৰু এইটো হৈছে ৱাল মিৰৰ ষ্টিকাৰ টাইপৰ এইটো ষ্টিকাৰটো আঠাটো এৰাই দিছোঁ আৰু ইয়াতে এনেদৰে পেষ্ট কৰি দিব লাগে ৱালত আৰু ওপৰৰ ফালেও আঠা লাগি আছে আৰু ওপৰৰ ফালে আঠাৰ কাগজখন লগাই হোৱাৰ পাছতে এৰাব লাগে আৰু আজি মোক হেল্প কৰিছে লগাবৰ কাৰণে ধুনুৱে
কাৰণ অকলে এইবিলাক লগাবলৈ দিগদাৰি হয়। ধুনুৱে লগাই দিছে, মই কেমেৰা কৰি আছোঁ। আৰু পেষ্ট কৰাৰ পাছতে ওপৰৰ কাগজটো উঠাই দিব লাগে, নহ'লে দাগ বহি যাব আগতীয়াকৈ উঠাই ল'লে। এনেদৰে আমি পেটাৰ্ণবোৰ লগাই যাব লাগে। আপোনালোকক দেখুৱাইছিলোঁ যিহেতু মই বস্তুটো অনলাইনৰ পৰা কিনোতে, সেইকাৰণে এতিয়া কেনেদৰে লগাইছোঁ এইটো দেখুৱাই দিছোঁ। আৰু যদি কোনোবাই ইচ্ছা কৰে তেতিয়াহ'লে এনেদৰে লগাব পাৰে, আৰু বেলেগ বেলেগ ডিজাইনৰ আছে। আজিৰ ব্লগটো বৰ বেছি দীঘলীয়া নকৰোঁ। আপোনালোকৰ চাই কেনেকুৱা লাগিলে কমেণ্টত জনাব, আৰু যদি ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব, আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।